মিয়াসকল খিলঞ্জীয়া হয় নহয় সেইটো বেলেগ কথা আমি কি কৈ আছোঁ যে মিয়াসকল যদি খিলঞ্জীয়া হ'ব চেষ্টা কৰে তাত আমাৰ আপত্তি একো নাই কিন্তু বাল্য বিবাহ বন্ধ হ'ব লাগিব বহু বিবাহ বন্ধ হ'ব লাগিব ছোৱালীসকলক স্কুল কলেজত পঠাব লাগিব চ' খিলঞ্জীয়াৰ এটা সংস্কৃতি আছে অসমীয়া লোকৰ এটা সংস্কৃতি আছে অসমীয়া লোকে ছোৱালীক শক্তিৰ লগত তুলনা কৰে ছোৱালীক মৰম কৰে গতিকে মোৰতো যুঁজটো তাতেই মইতো সদায় কৈ আছো যে মুছলমান মানুহবিলাকক অসমীয়া মুছলমানখিনিক নহয় যিখিনি পমুৱা মুছলমান আছে খিলঞ্জীয়া হোৱাততো আপত্তি নাই কিন্তু খিলঞ্জীয়া হ'বৰ কাৰণে দুটা তিনিটাটো বিয়া কৰাব নোৱাৰিব সেইটোতো অসমীয়া মানুহৰ কাষ্টম নহয় যদি খিলঞ্জীয়া হ'ব খুজিছে তেতিয়াহ'লে এঘাৰ বাৰ বছৰত ছোৱালী বিয়া দিব নালাগিব যদি খিলঞ্জীয়া হ'ব খুজিছে ল'ৰা ছোৱালীক মাদ্ৰাছাত পঢ়োৱাতকৈ ডক্টৰ ইঞ্জিনিয়াৰ পঢ়ক গতিকে এই কথাখিনি যদি আয়ত্ব কৰি লয় তেতিয়াহ'লেতো কেতিয়াবা নহয় কেতিয়াবাতো খিলঞ্জীয়া হ'ব পাৰিবই ধৰক অসমত তেওঁলোক অহা এশ বছৰ থাকিলে তো এশ বছৰ পিছততো খিলঞ্জীয়া হ'বই পঞ্চাছ বছৰ পিছততো খিলঞ্জীয়া হ'বই কিন্তু খিলঞ্জীয়া হোৱাৰ কাৰণে খিলঞ্জীয়াৰ সংস্কৃতিটো গ্ৰহণ কৰিব লাগিবনে নাই যদি আপুনি সত্ৰৰ মাটি দখল কৰি দিয়ে এতিয়া আপুনি কেনেকৈ খিলঞ্জীয়া হ'ব অসমৰ হিন্দু মুছলমান অসমীয়া হিন্দু মুছলমান সকলোৱে শংকৰদেৱক মানক নামানক শংকৰদেৱক সন্মান কৰে কিন্তু আপুনি যদি কয় সত্ৰৰ মাটিখিনি দখল কৰি দিয়ে আপুনি খিলঞ্জীয়া কেনেকৈ হ'ব সেইকাৰণে খিলঞ্জীয়াটো বিষ্ণু ৰাভাৰ লগত তুলনা কৰাৰ এইকাৰণেই উচিত নহয় বিষ্ণু ৰাভাৰ আমাৰ সংস্কৃতিটো তেখেতে নিৰ্মাণ কৰিছিল সেইকাৰণে আমিনুল ইছলামে খিলঞ্জীয়া হ'ব খুজিছে মোৰ আপত্তি নাই কিন্তু আমাৰ নীতিখিনি গাঁৱত কম ভাই দুটাতকৈ বেছি বাচ্ছা জন্ম নিদিব তিনিটা হ'লে কেতিয়াবা হৈ গ'ল আৰু দুটা তিনিটা বিয়া নকৰাব ছোৱালীক স্কুলত পঠাব দেউতাকৰ সম্পত্তিৰ ওপৰত ছোৱালীকো অধিকাৰ দিব এইখিনিয়েতো ডিফাৰেঞ্চ গতিকে মই পজিটিভ হৈ আছোঁ কোনোবা খিলঞ্জীয়া হ'ব খুজিলে মোৰ আপত্তি নাই কিন্তু এই কথাখিনি মানিব লাগিব